Hello students, এইটো ভিডিওত আমি সলভ কৰিম question number 5 or 6 8.4 exercise. So ইয়াৰ বাবে আমি লম left hand side বাওঁ পক্ষে left hand side under root 1 plus sin a 1 minus sin a. তেনেকৈ আমি ক্লাস 9 তে শিকিছিলো যদি আমাক এনেকৈ 2/7 দিয়া আছে ঠিক আছে তেনেহলে এটো ভাঙিব পাৰো মই √2/√7 আৰু হৰ পৰিমেয় কৰিব আমাক লেসন নম্বৰ 1 তে শিকাইছিল ক্লাস 9 ত তেনে আমি কি কৰিছিলো ইয়াৰ যেটো √7 এটোক আমি আৰু একবাৰ পূৰণ কৰিছিলো ঠিক আছে সেই ধৰণে হৰ পৰিমেয় কৰিছিলো ইয়াতো একে খালি অকমান চেঞ্জেস ঠিক আছে ইয়াত আমি কি কৰিম আমি জানো যে 1 minus sin square a cos square a লিখিব পাৰো ঠিক আছে সেইভাবে আমি কি কৰিম 1 minus sin a লগত 1 plus sin a পূৰণ কৰিম কিয় কৰিছো এটো কাৰণ 1 minus sin a পূৰণ 1 plus sin a minus b a plus b a minus b into a plus b কি ফর্মুলা দিয়ে a square minus b square তো এই ধৰণে ইয়াত 1 square minus sin square a আহিব কারেক্ট 1 square তো আমি অকল 1 লিখিম sin square a আৰু আমি জানো যে sin square 1 minus sin square a to cos square a হয় এটো আনিব চেষ্টা কৰিছো সো তলত যদি আমি 1 plus sin a পূৰণ কৰিছো ওপৰতো কৰিম 1 plus sin a ইয়াত অলৰেডি এটা আছে আৰু এটা কৰিলো 1 plus sin a ঠিক আছে এতিয়া তলত 1 minus sin a into 1 plus sin x যদি মই পূৰণ কৰো কি পাম ইয়াত অলৰেডি মই দেখাই দিছো কি পাম 1 minus sin square a পাম কারেক্ট আৰু ওপৰত 1 plus sin a whole square ঠিক আছে এতিয়া আকৌ 1 minus sin square a মানে কি হয় cos square so তলত cos square a লিখিলো আৰু ইয়াত 1 plus sin a লিখিলো ওপৰত whole square ঠিক আছে যদি আমাক এনেকে দিয়া থাকে a square b square ইয়াক আমি এনেকেও কৰিব পাৰো a by b লিখিলো আৰু দুটাতে স্কয়াৰ আছে স্কয়ার দুটাতে আছে ক্যান্সেল হৈ যাব থাকিব a by b সেই ধৰণে ওপৰটো স্কয়াৰ আছে তলতো স্কয়াৰ আছে ঠিক আছে ইয়াক মই লিখিব পাৰো এনেকে 1 plus sin a ওকে ওপৰত স্কয়াৰ তলতো স্কয়াৰ আছে ইয়াত স্কয়াৰটো মই কমন লৈ ললো ঠিক আছে এনেকে স্কয়াৰ এটো আৰু এটো ক্যান্সেল ঠিক আছে নেক্সট স্টেপ কি হয় নেক্সট স্টেপ স্কয়ার রুট গুছি গল এতিয়া আছে কি 1 plus sin a divided by cos a ইয়াক মই এতিয়া এনেকৈ লিখিব পাৰো 1 by cos a plus sin a by cos a যেনেকৈ আমি লখাগু লওঁ যেনেকৈ a by b আছে ধৰিলো আৰু c by b আছে ইয়াত b b কি হ'ব লখাগু হ'ব সো a plus c সো আমাক এই বস্তুটো এনেকৈ দিয়া আছে আমি ভাঙিলো এনেকৈ ঠিক আছে এনেকৈ থাকিলে এনেকৈ লিখিব পাৰো ঠিক আছে ইয়াত cos a লখাগু আছে cos a বেলেগ বেলেগ লিখি দিলো ওকে 1 by cos a মানে কি হয় sec a হয় 1 by cos a কি হয় sec a আৰু sin by cos কি হয় tan a হয় মনত ৰাখিব tan a মানে sin by cos a ঠিক আছে সো ইয়াত sec a plus tan a ওলালে আমাক প্ৰমাণ কি কৰিব লাগিছিল sec a plus tan a সো প্ৰমাণ হৈ গল ঠিক আছে এটো আমি সরি রাইট হ্যান্ড সাইড লিখি দিম ঠিক আছে মো পক্ষে আমাৰ প্ৰমাণ হৈ গল যদি কিবা ডাউট আছে প্লিজ কমেন্টত লিখিবা আৰু ভিডিওটো লাইক কৰিবা যদি ভাল লাগিলে শেয়াৰ কৰিবা ফ্ৰেণ্ডছৰ লগত আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ চিন্তা কৰিবা বাছি সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ সো মাচ